নমস্কাৰ বন্ধু বান্ধৱী সকলে, মলয়া কিচেনত আপোনালোকক আদৰণি জনাইছোঁ। আজি মই ঘৰুৱা পদ্ধতিতে নিমকিৰ দৰে এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মই প্ৰথমতে এখিনি ময়দা লৈছোঁ, লগতে মই কালা জিৰা দিছোঁ, জইন দিছোঁ, অলপ নিমখ দিছোঁ, তেলখিনি অকণমান গৰম কৰি দি দিছোঁ। মই সবখিনি মিশ্ৰণ একেলগত সানি লৈছোঁ। যিহেতু গৰম আছে, চামুচৰ লগত কৰি আছোঁ। এতিয়া পানী দি দিম। মাখাটো হৈ গ'ল। এতিয়া ৰুটিৰ দৰে এটা এটাকৈ লাড্ডু বনাই ৰুটি বেলি ল'ম। ৰুটিখিনি বেলা হৈ গ'ল। এতিয়া মই চাইডে চাইডে পানী লগাই দিছোঁ দুই চাইডত। এতিয়া মই কটাৰী এটাৰ লগত কাটি দিম মিডিল বৰা। মই এনেকুৱা হাতৰ বৰা ডিজাইনটো উঠাই ল'ম। চাওক, মই দুইটা বনাইছোঁ, এতিয়া ভাজি কেনে দেখাই আছোঁ। তেলখিনি গৰম হৈ গ'ল। মই এটা এটাকৈ পেলাইছোঁ। ভাজিটো হৈ আছে, ৰঙা ৰঙা হ'লে নমাই ল'ম। হৈ গ'ল ভাজাখিনি। আপোনালোকেও এনেকুৱা ঘৰতে বনাব, খাই চাব, ভাল লাগিব। নিমকিৰ দৰে। আৰু মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।